নমস্কাৰ আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো আজি আমাৰ কালেকচনত থকা কেছাপাত কেজৰমান দেখাব লৈছো ডেউৰি কাপোৰ আশা কৰিছো ভিডিওটো চাই ভাল পাব আৰু যদি ভাল পায় প্লিজ লাইক কমেন্ট আৰু শেয়ার কৰিব নাপাহৰিব আমাৰ চেনেলটো তেন্তে আহো ভিডিওটো ষ্টাৰ্ট কৰো প্ৰথমতে আপোনালোকক মই পিয়ৰ ননীৰ জকাসিপা সিংগল জকাসিপা দেখাব লৈছো ৰেড কালৰ পাৰি সৰু সৰু গুটা কৰি দিয়া হৈছে ग्रीन कलर मीना कर दिया देखिसे कि यहजो आपे तरश पंचाश ट लो पड़े अक यू माह कारण तरश पंचाश ट जी सामार अफार दिया व्हाट्सएप नम्बर कन्टेक्ट करजो रेड और ग्रीन कलर कम्बिनेशन ग्रीन और रेड कलर मीना कर दिया रेड कलर पार यह आपे तरश पचास टकत लो पड़े एक माह ग्रीन और रेड कलर बुटा दिया सर सर से रेडत ग्रीन कलर मीना को यूज कर दिया तरश पचास टकत लो पड़े आज रेड कलर प्योर ननी है तरश पचास टकत अक एक माह लाभ अपने जीत सामार अफार चलिए पसंद स्क्रीनशॉट राखी आम व्हाट्सएप नम्बर पठिया दीजो फुल रेड खाली इतना डांगर गुटा दिया तरश पचास टकत लो पड़े यजोर से ब्राउन कलर पारी डिजाइन तो देखिसे कपड़ तो यह कपड़ आपन माहटर कारण 2350 लो पड़े 350 टकत आम बर्तमान यू माह कारण सामार अफार दिया कैसा पटर सकोबूरे আপনাদেরকে 350 টাকা লব পাইবো সামার অফার এখন আমরা স্ক্রিনশট রাখি আমার হোয়াটসঅ্যাপ নাম্বারটি পঠিয়ে দিব আমার হোয়াটসঅ্যাপ নাম্বারটি হচ্ছে 7399291242 আর এজোর আছে সেম ডিজাইনত খালি ইয়াত ব্রাউনৰ লগত রেড কম্বিনেশন করে দিয়া হৈছে দেখিছে আপোনালোকে এজোর খুব ধুনিয়া লাগিছে यजोर आपे 2350 टकत लब पड़े यजोर आज डार्क ब्लू कलर पारि पिंक कलर मीना दिया खूब धुनिया लगे कपड़जोर पसंद हमारे स्क्रीनशॉट रखी आम व्हाट्सएप नम्बर सेंड कर दी कपड़ आम दुकान लो पड़े आम दुकान एड्रेस तो बनाए स्टेशन रोड धेमाजी अपोजिट परमानंद एकेडमी यजोर कपड़ो आपे एक माह 2350 टकत लब पड़े यजो सेम डिजाइन और इतने ऑरेंज कलर मीना कर दिया मिली नेदेखा और ब्राउन कलर पारि ब्राउन और रेड कलर मीना दिया धुनिया डिजाइन देखिसे अपने पसंद हमें स्क्रीनशॉट रखे आम व्हाट्सएप नम्बर तो पठिया दी यह डिजाइन सेम है अक बुटा तो बेलेग है इतने राउंड कलर बुटा दिया इतने फुल ब्राउन कलर बुटा बुटा क्या सब ब्राउन कलर आस रेड और ब्राउन कम्बिनेशन दिया कपड़ो अपने 2350 टकत
লব পাইব এইটো আছে ব্লু আর অরেঞ্জ কালার কম্বিনেশন ঠিক আছে এইটো ডিজাইন বহুত ধুনিয়া লাগিছে সব ডিজাইনে বহুত ধুনিয়াকে দিয়া আছে দেখিছে আপোনালোকে আৰু সেম ডিজাইন দুটা কালার কম্বিনেশন আছে ইয়াৰে As red or blue, as red or blue or pink. This is cut thunya lagise. Aur ek jo kapuru apnaloke 30 ko 50 taka labo paribo. Ejo ase red or blue color of. Cut thunya design. আগতে এনেকুৱা ডিজাইন বনোৱা হৈছে এটা নতুন কালেকশ্যন আকৌ সেম ডিজাইনৰ বনোৱা হৈছে বহুতে পছন্দ কৰিছিলে আপোনালোকে এটা ল'ব পাৰিব ষ্টক এক হৈ গৈছিলে এটা নতুন আহিছে ষ্টকত আপোনালোকে ল'ব পাৰিব এইটো আপোনালোকে 30-50 টকাত ল'ব পাৰিব পছন্দ হ'লে স্ক্ৰীনশ্বট ৰাখি আমাৰ হোৱাটছএপ নম্বৰটো দি দিব হোৱাটছএপ নম্বৰত আপোনাক কৈ দিছোঁ 7399291242 আৰু এযোৰ দেখাব লৈছোঁ ব্লেক কালাৰ পাৰি মিচিং ফুলৰ এইযোৰ সকলোৱে পচন্দ কৰিছিলে ষ্টকত যদি যদি আগৰবোৰ জ্বলি জ্বলি শেষ হৈ গ'ল মানে আৰু এবাৰ বনাই দিয়া হৈছে বজোৱা হৈছে আপোনালোকৰ কাৰণে যোনবিলাক পচন্দ কৰে এইযোৰ ল'ব পাৰিছে এতিয়া ষ্টকত আহিছে এইযোৰো আপোনালোকে এইটো মাহৰ 2350 টকাত ল'ব পাৰিব এইযোৰ এযোৰ আছে ৰেড আৰু ব্লু কালাৰৰ ৰেডত ব্লু কালাৰ মিনা কৰি দিয়া হৈছে মেখেলাখনত বুটাবোৰ গছ বুটা হয় দেখিছে কিমান ধুনীয়া ডিজাইন এইযোৰ লাষ্ট দেখাব লৈছোঁ গ্ৰীণ আৰু ৰেড কালাৰ দিয়া আছে গ্ৰীণ আৰু ৰেড কালাৰ মিনা কৰি দিয়া হৈছে ডিজাইনটো চাই ল'ব পছন্দ হ'লে স্ক্ৰীনশ্বট ৰাখি আমাৰ হোৱাটছএপ নম্বৰটো পঠিয়াই দিব আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7399291242 এইযোৰ আপোনালোকে 30-50 টকাত ল'ব পাৰিব এইটো মাহৰ কাৰণে আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে সকলোৱে আৰু যদি ভাল পাইছে প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব কাপোৰযোৰ কেনেকুৱা পাইছে জনাব কমেণ্টত আমাৰ হোৱাটছএপ নম্বৰটো আপোনালোকে কৰিছোঁ 7399291242 কাপোৰটো আপোনালোকে আমাৰ দোকানত আহিও ল'ব পাৰিব আমাৰ দোকানৰ এড্ৰেছটো কৈ দিছোঁ ষ্টেচন ৰোড ধেমাজি অপজিট অফ পৰমানন্দ একাডেমী আহিলে আমাক কণ্টেক্ট কৰিব আমি ভালকৈ বুজাই দিম ৰাস্তা সকলোৱে আমাৰ দোকানত আহিও ল'ব পাৰিব আৰু এইটো মাহৰ কাৰণে আকৌ এবাৰ কৈ দিছোঁ পুনৰবাৰ কৈ দিছোঁ 2350 টকাত ল'ব পাৰিব যিহেতু চামাৰ অফাৰ চলি আছে তেতিয়া ভিডিঅ'টো ইয়াতে সামৰিছোঁ ধন্যবাদ